হাপৰ কথা শুনিলে আমাৰ কম বেছি সকলোৰে ভয়েৰে। কিন্তু বন্ধুসকল, আমাৰ পৃথিৱীত এনেকুৱা কিছুমান হাপ আছে যিবোৰ দেখিবলৈ বহুতে ধুনীয়া। আমাৰ ভাৰতত মানুহে গৰু, মহ, কুকুৰা ইত্যাদি পালন কৰা দেখা যায়। আপুনি কেতিয়াবা শুনিছিল নে যে মানুহে সাপ পোহে? এনেকুৱা ঠাইও আছে আমাৰ পৃথিৱীত য'ত মানুহে সাপ পোহে। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম টপ 7 মষ্ট বিউটিফুল স্নেক ইন দ্য ৱৰ্ল্ড। চ' উইথাউট ৱেষ্টিং এনি মোৰ টাইম, লেটছ বিগিন টুডেজ ভিডিঅ'। নাম্বাৰ 7, ব্লু ৰেচাৰ। উজ্জ্বল ৰঙৰ এই সাপটো দীঘল আৰু পাতল, ঠিহৰ নীলা ৰঙৰ। ইয়াৰ মুখখন সোণৰ ৰঙৰ হয়। এইবিধ সাপ 2 মিটাৰ পৰ্যন্ত দীঘল হ'ব পাৰে। আপুনি ইয়াক আমেৰিকাৰ কেইবাটাও স্থানত পাব পাৰে, যেনে মিচিগান, আইৱা আৰু অন্যান্য ৰাজ্যত। উজ্জ্বল ৰঙৰ সত্ত্বেও এই সাপ বিষাক্ত নহয়। ই ফৰিং, ভেকুলী, কেতিয়াবা আন সাপ খাই ভাল পায়। এই সাপবোৰ মানুহৰ প্ৰতি আক্ৰমণাত্মক হ'ব পাৰে, যদিও পোহনীয়া জন্তু হিচাপে বহুতে ইয়াক পালন কৰা দেখা যায়। নাম্বাৰ 6, ব্লু মালেছিয়ান কোৰেল স্নেক। এই আকৰ্ষণীয় সাপটোৰ শৰীৰটো ডিপলি ব্লু আৰু কলা হোৱাৰ লগতে উজ্জ্বল ৰঙৰ ৰঙা মূৰ আৰু মিল থকা ঠেং আছে। দেখাত আচৰিত কিন্তু আক্ৰমণাত্মক। এই প্ৰবল সাপটোৰ উৎপত্তি মালেছিয়াৰ পৰা হয় যদিও ইয়াক মালেছিয়া, থাইলেণ্ড, কম্বোডিয়া, সিংগাপুৰ ইত্যাদি ঠাইত পাব পাৰি। নাম্বাৰ 5, এন্থেছিছ হিস্পিডা। বুজ ভাইপাৰ হাপটো যথেষ্ট ভয়ংকৰ যেন লাগে। ই অতি বিষাক্ত আৰু ই যদি আপোনাক হঠাৎ কামুৰি দিয়ে আৰু আপুনি যদি সঠিক সময়ত প্ৰাথমিক চিকিৎসা ল'বলৈ ব্যৰ্থ হয়, আপোনাৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে। উজ্জ্বল ৰঙৰ ব্ৰিষ্টলি স্কেলৰ বাবে ই পৃথিৱীৰ আটাইতকৈ ধুনীয়া সাপোৰৰ ভিতৰত অন্যতম। নাম্বাৰ 4, শ্ৰীলংকান পিট ভাইপাৰ। শ্ৰীলংকাৰ জলাশয় আৰু খনিসমূহ বিশ্বৰ একমাত্ৰ ঠাই য'ত এই সৰু প্ৰজাতিৰ সাপটো পোৱা যায়। এই সাপটো প্ৰায় 2 ফুট দীঘল প্ৰজাতিৰ হয়। শ্ৰীলংকাৰ পিট ভাইপাৰ ৰং সেউজীয়া আৰু কলা ৰঙৰ হয়। নাম্বাৰ 3, বেণ্ডেড চিয়াক ৰাইট। সাগৰত কেৱল ধুনীয়া মাছে যে আছে এনেকুৱা কিন্তু নহয়। সাগৰত ধুনীয়া সাপৰ প্ৰজাতিও বাস কৰে, যেনে এই বেণ্ডেড চিয়াক ৰাইট নামৰ সাপটো। ইয়াক য়েল্ল' লিপ্ড চিয়াক ৰাইট বুলিও কোৱা হয়। ইয়াৰ মসৃণ দেহৰ চাৰিওফালে 20ৰ পৰা 65টা কলা আঁচ থাকে। ইয়াক পূব ভাৰত আৰু পশ্চিম প্ৰশান্ত মহাসাগৰৰ চাৰিওফালে থকা গ্ৰীষ্মমণ্ডলীয় পানীত পোৱা যায়। বিশ্বাস কৰা হয় যে এই সাপটো মানুহৰ বাবে কোনো ক্ষতিকাৰক নহয়। নাম্বাৰ 2, ব্ৰাজিলিয়ান ৰেইনব' বোৱা। প্ৰধানকৈ বাদামী বা ৰঙা বাদামী ৰঙৰ এই বোৱা প্ৰজাতিৰ বৈশিষ্ট্যটো হ'ল ইয়াৰ খোলা ৰামধেনুৰ দৰে জিলিকি থকা। এই সাপ শ্লেডিঙৰ পিছত, মানে ইয়াৰ যি খোলা বা বাকলি আছে এইটো চেঞ্জ কৰাৰ পিছত ইয়াৰ সৌন্দৰ্য দ্বিগুণ হোৱা দেখা যায়। ইয়াৰ দৈৰ্ঘ্য 4 পৰা 6 ফুটলৈকে হয়। ইহঁতে মধ্য আমেৰিকাৰ নিম্ন অংশৰ বৰ্ষাৰণ্য, ছাভানা, এমাজন নদীৰ অৱবাহিকা উপকূলৰ কাষত এই সাপ দেখা পোৱা যায়। অৱশ্যে এই সাপৰ কোনো বিষ নাই। নাম্বাৰ 1, এছিয়ান ভাইন স্নেক। এই সাপটোৰ শৰীৰটোৰ গঠন অসাধাৰণ আৰ্হিৰ। যেতিয়া এই সাপে ভাবুকি অনুভৱ কৰে তেতিয়া ই নিজৰ শৰীৰটোৰ ইচ্ছা অনুযায়ী বহল বা চুটি কৰি ল'ব পাৰে। ইয়াৰ উজ্জ্বল সেউজীয়া ৰঙৰ খোলাবোৰৰ মাজৰ কলা বগা ৰং দেখা যায়। সো আজিলে ইমানে। ধন্যবাদ। জয় অসম।